Hello guys, welcome back to my channel. Aru aji ami goi asu Dibrugarh le. Dibrugarh pra koloi jam ki korim video to sai thakibo tetia gom pabo aru mur logot ahise Pushpanjali. Hi kore Pushpa. Ye dimag kharap hei. Tar pasote aru apnaloke nishchoy video to hekolke sai thakibo aru koloi jam ki korim dekhai thakibo. Pushpa nail polish logai dise mu bhori. I Golohi, Dibrugarh Jagannath Mandir, aru yet kebata mandir ase dekhuam hataman mandir ase sage aru etia ya sahi eko solai lao prothome bhagobanak prarthona korilo ne ki koy tar pasot iar bhitor poribekto dekhabole apanku chesta korim aru sai thakibo tente video to okono skip nokora koi om namo bhagavate vasudevaya namo Unkala sakoli ata puwa idea. Masal ek bhagwan kwaat na kore ek mini bisharosa stuptal sola hai sakobale gule. Haru etia dekhuam apna loko view to wow ki dunia na hoy ne. Bahiole apni zaboi na lagye. Akhomate iman dunia mot mandir ase. Dekhi bolle hole. Bhut dunia hoy. Matro ahok ebar tibu gule haru size auki. Excited, so good. The Monday, I'm good. Hal like a lay, Aru, both the same one way, Manhoma than the first time Bonesso. Aru, look, take back the video. Nami, he said, yeah, Becker Monday get at the pump. Yet Mazot at a dangle came on the assa, he a kinor, the kissy, neck, neck about a Monday as a Monday get a my bar, his over. If a honey be hospital, he boy and wake him be a silly home povoto. পাহৰি সময় দেখুৱাই গৈ থাকিম বুলো ইয়াত কেবাটাও মন্দিৰ আছে আৰু ইয়া সকে মুখ্য মন্দিৰ হয় যেটোত আমি এতিয়া অলপ আকা দেখুৱাইছো উঠি আহিছো ৰেষ্ট ডাঙৰ হয় আৰু সাবলৈ হতাকে খুব সুন্দৰ হয় ইয়া দেখিছে এটা এটা কিনৰ মানে ওয়ালৰ যে কিনৰ বেৰত এটা এটা মূৰ্তি অংকন কৰা হৈছে আৰু বাকী এই মন্দিৰটো আটাইতকৈ বেছি ডাঙৰ হয় আৰু বাকী ইয়াত এটা এটা কৈ কেবাটাও মন্দিৰ আছে আহিব পাৰে আপোনালোকে ভাল লাগে পৰিবেশটো খুবই সুন্দৰ হয় আৰু ভিতৰত নহুমালো কিন্তু এইবোৰ সাকে বনাই আছে এতিয়া মন্দিৰ ভিতৰ ভাগ সেই কাৰণে বস্তুবোৰ এনেকৈ থোৱা হৈছে আৰু হোৱাত তেওঁলোকৰ মিষ্টি লাগি আছে গতিকে মন্দিৰখিনি নিশ্চয় কিবা বনাই আছে আৰু তাত একবাৰ অভাৰভিউটোকে দেখুৱাই লওঁ আপোনালোকে কি কয় ওহ মই যাম বাৰু ওচৰৰ পৰা বস্তুবোৰ দেখুৱামগৈ ভিডিঅবোৰ আৰু ভাল লাগিছে কালারটো বহুত বেছি ভাল লাগিছে এইটো হৈছে লক্ষ্মী মন্দিৰ দেখুৱাই থাকিম এটা এটাকে মন্দিৰ আৰু ইয়াত এটা দান পাত্ৰ আছে আৰু ভিতৰতে লক্ষ্মীক পূজা কৰিব পাৰি ইয়া দেখিছে আৰু এইটো হৈছে ৰংঘ কি ৰামৰ দৰবাৰ ভুলতে কৈছোঁ ৰামৰ দৰবাৰ এইটো আৰু এইটো হৈছে নবগ্ৰহ মন্দিৰ ইয়াত মই কৈছোঁ যে কেইবাটাও মন্দিৰ আছে চাইছোঁকে চাৰিটা কেইটা কেইটাকে মন্দিৰ আছে কাউণ্ট কৰি যাব পাৰে আপোনালোকে আৰু এয়া হৈছে মই কৈছিলোঁ যে যিটো মুখ্য মন্দিৰ হয় বুলি কৈছিলোঁ আমি যে সোমাই গৈছিলোঁ অলপ আগত সেই মন্দিৰটোৰ আৰু এই মন্দিৰটোৰ এটা নাম আছে মন্দিৰটোৰ কিবা লিখিত আছে ইমান ভিতৰলৈ নগ'লো মানুহ দিয়া আছে আৰু এয়া আছে শিৱ মন্দিৰ আৰু শুনামতে এই গৰুটোৰ কাণত যদি কিবা কোৱা যায় তেন্তে কাণত যিটো কথা কোৱা যায় সেই কথাটো ফলিয়াই বুলি কৈছে কিমান দূৰ সঁচা নাজানো আৰু ইয়াত চাওক একদম চিনেমেটিক ষ্টাইলত হয় বা সৰস্বতী পূজাত আহিছিলোঁ মই বহুত ধুনীয়া লাগে সেইডোখৰত ফটো মাৰিবলৈ এয়া গণেশ মন্দিৰ হয় গণেশ বাবাক পূজা কৰা হয় ইয়াত আৰু আধ্যাত্মিক ঠাইলৈ আহিলে মনটো এনেও পবিত্ৰ পবিত্ৰ লাগে দিয়কচোন
সিসি ক্যামেরা ওলমাই থা আছে। আজিকালি মন্দির যেহেতু পয়সা চুর হয় আর এই মন্দিরটির নাম হয়েছে বিমলা মন্দির। মই নাজানো আসলে বিমলা মন্দির মানে কি, কোনোবাই যদি জানে তেনে কমেন্ট সেকশনে নিশ্চয় জানাই দিব যে বিমলা মানে কি। আর এটা আমি ওলাই যাম যখন গেটরে সুমাই আসছিল সেই গেটরে। গতিকে আজিলো ভিডিওটি ইমানে আসলে, যদি ভিডিওটি ভাল লাগছে তেনে লাইক করব, কমেন্ট করব আর শেয়ার করে দিব। যদি নতুনক মোট চ্যানেল লাগছে তেনে সাবস্ক্রাইব করে দিবলে নিশ্চয় নাপাহরব। নতুন একটা ভিডিওর সহ পুনর্ব প্রতিশ্রুতি আজিলো রিসবুলিয়ে তেনে বাই বাই।